হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আজি ভাবিলোঁ ভিডিঅ' এটা দিওঁ বুলি, যিহেতু বহুত দিন দিয়া নাই, বহুত দিন আপোনালোকৰ খবৰো লোৱা হোৱা নাই। এইযোৰ কাপোৰ বহুত আগতেই লৈ থোৱা ভিডিঅ'টো মই কৰি ৰাখিছিলোঁ, আজি অকণমান সময় পাইছোঁ গতিকে দিওঁ বুলি ভাবিলোঁ। মানুহৰ মনবিলাক যেতিয়া একেবাৰে ভাল নালাগে তেতিয়া একো কৰিবলৈ মন নাযায়, আৰু এই সময়খিনি মোৰো তেনেকুৱাই চলি আছে, গতিকে ভিডিঅ' চিডিঅ' দিয়া হোৱা নাই আপোনালোকক। এইবিলাক মানে স্মৃতি, যিবিলাক ভাল লাগে সেইবিলাক মই ফটো ভিডিঅ' কৰি কৰি থৈ দিয়া আছিলে, তাকে আজি ভাবিলোঁ এডিট কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। এই বস্তুটো মই ফ্লিপকাৰ্টৰ পৰা কেতিয়াবাই পাৰ্চেছ কৰা ভিডিঅ' কৰি ৰাখিছিলোঁ। এইফালে জীয়েকে আমনি কৰি থকাৰ বাবে বাপেকে তাইক খেলাই আছিলে, আৰু সেয়াও মই ভিডিঅ' কৰি ৰাখিছিলোঁ। ভিডিঅ'বিলাক বহুত দিনৰ হয়, বহুত দিনৰ মানে কি ধৰি লওক এমাহমানৰ ভিতৰৰে আৰু, কিন্তু এদিনৰ ভিডিঅ'ই নহয়। এইখিনি ভিডিঅ'বিলাক কৰি ৰাখিছিলোঁ যদিও মানে ভিডিঅ'বিলাক দিবলৈ এডিট কৰিবলৈ মন চনবিলাক ভাল নাছিলে, এতিয়াও বাৰু ইমান বিশেষ ভাল নহয়, তথাপিতো ভাবিলোঁ দিওঁ বুলি। এইফালে বাপেকে কাপোৰ সামৰাত লাগিছে, কাৰণ মায়ো নাই ঘৰত আৰু মই গোসানীক লৈ আছোঁ। ভেটুলিয়া মোটা, তাৰপিছত সেইফালে পৰি যাবগে, সেইফালে ফুল পৰি যাব। এতিয়া মই কাৰণে এইটো হাত কামুৰিয়া মোৰ কাৰণে চেয়াৰখন ভাল লাগিলে দেখি আনিব, কিন্তু তাই এদিনো নবহে, এয়া দেখিছে নহয়, আজি প্ৰথম দিনা বহাই দিছোঁ, আৰু প্ৰথম দিনা বহাওঁতেই তাই বহিবলৈ মন কৰা নাই, আৰু নবহিলেই, যেনেকৈ আনিলোঁ তেনেকৈ থাকিলে। এতিয়া পুতলাটো মানে পুতলাটো তলতে লৈ পেলাই খেলে, মানে পকাত বহি বা বিচনাত বহি পুতলাটো খেলে, কিন্তু চকীখনত বহি পেলাই নেখেলে। মোবাইলটোতো ঠাণ্ডা দেখিছে, আচ্ছা।
এইফালে আমাৰ মই ককমাইনা চাই আছে, তাই মুৰ্গী চাই বহুত ভাল পায়, সেইকাৰণে বাপেকে তেনেকৈ লৈ পেলাই মুৰ্গী দেখুৱাই দেখুৱাই বহি আছে। তাই মানে যিমানেই কান্দি থাকক, যিমানেই আমনি কৰি নাথাকক কিয়, মানে ককমাইনা মুৰ্গীকেইটা দেখাই দিলে তাই খুব ভাল পায় আৰু সেইকেইটাকে চাই মনে মনে থাকে, সেইবাবে দেখুৱাই আছে। আৰু এইযোৰ কাপোৰযোৰ মই আপোনালোকক দেখাইছিলোঁ, দহি গুঠিছিলোঁ অলপ বেলেগ ধৰণেৰে, অলপ বেলেগ ষ্টাইলত, সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। মই নিজেই গুঠিছিলোঁ, নিজেই হাতেদিয়ে চিলাইছোঁ, হাতেদিয়ে কৰিছোঁ গোটেইখিনি কাম। কেনেকুৱা লাগিছে বাৰু ক'বচোন। ভাবিলোঁ যিহেতু ভিটামিন ই কেপচুলটো আৰু এল'ভেৰা দুয়োটাই স্কিনৰ কাৰণেও ভাল হয়, সেইবাবে ভাবিলোঁ এল'ভেৰা আৰু ভিটামিন ই কেপচুলটো মিক্স কৰিছোঁ আৰু লগত আছেই যেতিয়া অলপমান মুখতো লগাই লওঁ, সেইবাবে প্ৰথমে মুখত লগাই ল'লোঁ, তাৰপিছত বাকী যিখিনি আছে এনেই অকণমানহে চুলিত লগাইছোঁ, এয়া চুলিত লগাই লৈছোঁ। কাৰণ এল'ভেৰাজোপা বেছি ডাঙৰ হোৱা নাই আৰু বেছিকৈ কাটিবলৈও বেয়া লাগিছে, অকণমান তাকে কাটি আনি আজি অকণমান লগাই দিছোঁ ওপৰে ওপৰে। যিহেতু আপোনালোকক মই দেখাম বুলি কৈছিলোঁ অনলাইনৰ পৰা পাৰ্চেছ কৰা এইকেইটা বস্তু, এইকেইটা বস্তু আচলতে নেইল পলিচৰ ওপৰত ডিজাইন কৰিব পৰা যায়। প্ৰথমে মই নেইল পলিচটো এটা এটাকৈ লগাই গৈছোঁ আৰু এটা এটাকৈ ডিজাইন কৰি গৈছোঁ, কাৰণ একেকোবে লগাই পেলাই ডিজাইন কৰিলে বস্তুটো এইটো শুকান হয়, লাগি নধৰিব, সেইবাবে মই এটা এটাকৈ লগাই কৰি গৈছোঁ। মোৰ নেইল পলিচটো স্কাই ব্লু কালাৰ আছিলে, সেইবাবে মই ডাৰ্ক ব্লু আৰু গ'ল্ডেন কালাৰ লৈছোঁ, কিন্তু বহুত ধৰণৰ বিভিন্ন ধৰণৰ কালাৰ আছে আৰু বিভিন্ন ধৰণৰ শ্বেপতো ডিজাইনবোৰ আছে, লাষ্ট শ্বেপত আছে, ষ্টাৰ শ্বেপত আছে, বহুত ধুনীয়া হয়। আপোনালোকেও যদি বিচাৰে তেনেহ'লে পাৰ্চেছ কৰিব পাৰে, মই লিংকটো বাৰু তলত দি দিম। চাওকচোন কেনেকুৱা লাগিছে জনাবচোন দেই কেনেকুৱা লাগিলে। আৰু আজিলৈ ভিডিঅ'টো সামৰো, আৰু যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব, লগতে তলত থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।